यूरिया का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। एफसीआईएल के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, एचएफसीएल की बरौनी इकाई और पीवीएफसीएल की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10 से 15% नाइट्रोजन क्षमता। ग्रीष्म और शरतकालीन बतरत शाक पाचलिबिलাকর ভিতৰত বেঙেনা হল এবিধ অতি লাভজনক আৰু পুষ্টিকৰ পাচলি। ইয়াত যথেষ্ট পৰিমাণে ভিটামিন আৰু খনিজ লবণ পোৱা যায়। বজাৰত অধিক চাহিদা আৰু লাভৰ সম্ভাৱনা থকাৰ বাবে বেঙেনা খেতিয়ে কৃষকসকলৰ মাজত যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰা দেখা গৈছে। বেঙেনাত শৰীৰৰ বাবে উপকাৰী বিভিন্ন ধৰণৰ পোষক মূল যথেষ্ট পৰিমাণে পোৱা যায়। প্ৰতি 100 গ্ৰাম বেঙেনাত থকা পোষক মূলৰ পৰিমাণ এনেধৰণৰ: শক্তি 35 ক্যালোরি, প্ৰটিন 0.82 গ্ৰাম, কাৰ্বহাইড্ৰেট 8.64 গ্ৰাম, স্নেহ পদাৰ্থ 0.23 গ্ৰাম, পটাশিয়াম 188 মিলিগ্ৰাম, কেলছিয়াম 6 মিলিগ্ৰাম, ছডিয়াম 1 মিলিগ্ৰাম, ভিটামিন চি 1.3 মিলিগ্ৰাম, ভিটামিন B6 85 মাইক্ৰগ্ৰাম, ভিটামিন কে 2.9 মাইক্ৰগ্ৰাম, আঁহ বা ফাইবাৰ 2.5 গ্ৰাম। ৰাজ্যখনৰ বিভিন্ন জিলাৰ লগতে নগাঁও জিলাৰ কৃষকসকলেও ব্যৱসায়িক ভিত্তিত শাক পাচলিৰ খেতি কৰা দেখা যায়। জিলাখনৰ কলিয়াবৰ কৃষি মহকুমাৰ অন্তৰ্গত চামগুৰিৰ নিকটৱৰ্তী এৰাকলং মাজুলী নামৰ গাঁওখনৰ কৃষকসকলে গোটেই বছৰ জুৰি বিভিন্ন প্ৰকাৰৰ শাক পাচলিৰ খেতি ব্যৱসায়িক ভিত্তিত কৰা দেখা যায়। এৰাকলং মাজুলী গাঁৱৰে এজন প্ৰগতিশীল কৃষক বাদল ৰায়ে তেওঁৰ মুঠ 4 বিঘা মাটিৰ 1 বিঘা মাটিত বৰ্ণশংকৰ বা হাইব্ৰিড জাত ব্যৱহাৰ কৰি ব্যৱসায়িক ভিত্তিত বেঙেনাৰ খেতি কৰা আমাৰ পৰিলক্ষিত হয়। উন্নতভাৱে কৰা বেঙেনা খেতিডৰাৰ কৃষিকাৰ্য, প্ৰতিপালন আৰু বিপণন সম্বন্ধে কৃষক বাদল ৰায়ে আমাৰ আগত এইদৰে কয়। আপোনাৰ মাটি মুঠ মাটি কিমান আছে? 4 বিঘা ধৰক আছে। 4 বিঘা কি কি খেতি কৰে আপুনি? এতিয়া বেঙেনা লগাইছোঁ আৰু জিকা আছে, পটল, কুন্ধলি। সাৰ গোবৰ দিলোঁ, দি পেলাই মাটিটো মানে পেলাই দিলোঁ। মানে গুটিটো একদম মূল পথাৰত প্ৰথমে দি দিছে? না, পথাৰত দিয়া নাই। মই জাগা এখন কৰি পেলাই ভিত বনাই নাৰ্চাৰী মানে নাৰ্চাৰী বনাই কঠীয়াতলি বনাই লৈছে। অঁ, বনাই লৈছোঁ। কঠীয়াতলিটো কেনেকৈ বনাইছে? সেইটো বনাইছোঁ আপোনাৰ গোবৰ চোবৰ দিলোঁ, গোবৰে দিছোঁ, বেলেগ আৰু সাৰ চাৰ দিয়া নাই। গোবৰটো কিয় দিয়ে? গোবৰটো দিয়ে মানে চাৰাটো মানে ভাল থাকিবৰ কাৰণে, মাটিটো ভাল থাকে, বেলেগ বেমাৰত আক্ৰমণ নকৰে। আচ্ছা, গোবৰ আপোনাৰ নিজৰ আছে? নিজৰে আছে আৰু। গৰু কেইজনী? গৰুত 4টা আছে।
এটো গোবর পায় তার মানে আপনি খেতি ব্যবহার খেতি ব্যবহার করো আচ্ছা গোবর দিলে তার পিছত তার পুলিটো হই গজালে মানে কেন গুটিটো আপনি তিয়াই লৈছিল নেকি হ্যাঁ তিয়াই লৈছে এদিন এদিন তিয়াই রাখিছো কেন কে কৰিছে কক ভাল কই এদিন গুটিটো আমি বলে এদিন তিয়ালো তিয়ালো তার পিছত এটো মানে চাকিলো চাকনা চাকি পেলাই এক ঘণ্টামান তাক নেট কাপড় বান্ধি রাখিলো অল্প শুকালে শুকাল শুকাল পিছত মানে গুটিটো পেলাই দিল কত পেলালে মাটি মানে নার্সারি হ্যাঁ খুঁটিয়া তুলি তারপর তারপর ধরক আপনি দেওয়ার পিছত কলপাতে ঢাকি দিও পেলাই তিন চারিদিন যা যাওয়ার পিছনে গজালি উঠে যায় তারপর মানে পাটো এরি পেলাই দিও তারপর লালে হয়েই থাকে আর দিনত তেতিয়া আপনি ঢাকি দিয়ে নিদিন না রাখো সুকা রোড পালে মরি না যাব না যায় আচ্ছা আর কিমান দিন তাত কঠিয়া তুলি কঠিয়া তুলে এমাহ মান থাকে এমাহ মান কে পাত হয় তেতিয়া তেতিয়া ধরক পাঁচ পাত ছ পাত পাঁচ পাত ছয় পাত হয়ে যায় তারপর আমি মূল পথার মূল পথার কেন প্রস্তুত করে অকন কোকসুন প্রস্তুত মানে এটা আমি হাত তো দিব লাগে নয় মানে হাল মারিছে না ইয়াত পাওয়ার টিলার মারিছে হ্যাঁ পাওয়ার টিলার কে সা মারে চারিটা বা পাঁচটা কিন্তু ছটাও লাগে মই দিছেন না মই দিছো ট্রাক্টরে মই দিও আচ্ছা তারপর অল্প হার সার দিব আর গোবর বেশি দিব আমি গোবরটা দিয়ে পেলাই হার কিমান দিছো আর ধরক বিশ কেজিমান সুপার দিল আর তাত আগত এই আর বিলাক খাদ দিয়া নাই ইউরিয়া দিয়া নাই ইউরিয়া পিছত কেন কে দিছে যে যেতিয়া মানে হেই কিমান কেতিয়া দিছে ধরক লগা পিছত এমা পিছত দিলো এমা পিছত ইউরিয়া অল্প ডিপ সিপি এতিয়া কে মাহ হল এটো ফাগুনত দিছিল না এতিয়া তো ভাদ্র মাস এতিয়া প্রায় পাঁচ ছয় মাহ হয়েছে ছয় মাস আচ্ছা এটা সিঙিছে না আপনি সিঙি আছো এই এক বিঘা মাটিত আপনার কিমান খরচ হয়েছে এক বিঘাতে ধরক বেঙ্গালাত খরচ বেশি হয় ধরো পনেরো হাজার টাকা গল পনেরো হাজার টাকা পার বিঘা খরচ হয়েছে খরচ হয়েছে আর যাব আচ্ছা এটা এটালে কিমান পালে কিমান পয়সা পায় বেচিছে নাই বেচিছো বেচি আছো কিমান কিমান বেচিল এটালে এটালে ধরক পঁচিশ ত্রিশ গেছে আর মানে পঁচিশ ত্রিশ কি বেচা কিনা হয়েছে মানে কিমান কুইন্টাল বেচিলে এতিয়ালৈকে সেইটো মানে আমি লিখি রাখো সপ্তাহত উঠাও কিমান কিমান এক দুই কুইন্টাল দেড় কুইন্টাল এক কুইন্টাল এনেকৈ উঠে আৰু আচ্ছা এই পঁচিশ ত্রিশ কি আপনি দাম পাইছিলে দাম পাইছে মানে পাইকারি পাইকারি প্রতি প্রতি কেজিত প্রতি কেজিত এতিয়ালৈকে কিমান পয়সা পাইছে আপনি মই হিসাব আছে না কেবার বেচিলে ধরক সপ্তাহ মাহত তিনিবার চারিবার উঠাও আচ্ছা এইটো কোন মাহৰ পৰা ছিঙিছে আপনি এইটো বহাগ মাহৰ পৰা বহাগ মাহৰ পৰা ছিঙিছে ছিঙিছে তাৰমানে তেতিয়া মানে কল কম উঠে আৰু ফাগুনত লগালে ফাগুন চ'ত বহাগ মানে ষাঠি দিন ষাঠি পঁয়ষষ্ঠি দিনত আপুনি প্ৰথমবাৰ ছিঙিছে অঁ ছিঙিছে দহ বিছ কেজিমান উঠে আৰু আচ্ছা এতিয়া আপুনি পূৰা মাহত কেইবাৰ ছিঙে এতিয়া মাহত ধৰক সপ্তাহ এদিন সপ্তাহত এদিন তিনি চাৰিবাৰ ছিঙে ছিঙিছে প্ৰতিবাৰ কিমান কিমান কেজিকৈ উঠে ধৰক কোনো সপ্তাহত দুই কুইণ্টেল কোনোবা ডেৰ কুইণ্টেল এক কুইণ্টেল প্ৰডাকশ্যন লৈ গ'লে কথা বেঙেনাৰ পুলিবিলাক পুলিবাৰীত বীজ সিঁচি গজাই ল'ব লাগে এবিঘা মাটিত ৰুবৰ বাবে প্ৰায় এশ গ্ৰাম বেঙেনাৰ বীজৰ প্ৰয়োজন হয় পুলিবিলাকৰ বয়স ত্ৰিশৰ পৰা পঁয়ত্ৰিশ দিন হ'লেই পুলি বাৰীৰ পৰা সাৱধানে উঠাই মূল পথাৰত ৰুব লাগে ৰবি শস্য হিচাপে খেতি কৰিবৰ বাবে বীজ সিঁচাৰ উপযুক্ত সময় হৈছে ছেপ্টেম্বৰ অক্টোবৰ মাহ অৰ্থাৎ আহিন মাহৰ প্ৰথম ভাগৰ পৰা কাতি মাহৰ মাজভাগলৈ কিন্তু গ্ৰীষ্মকালীন বতৰৰ খেতিৰ বাবে জানুৱাৰী ফেব্ৰুৱাৰী মাহ অৰ্থাৎ মাঘ ফাগুন মাহত বীজ সিঁচিব লাগে বেঙেনা ৰোৱাৰ বাবে বাছনি কৰা মাটিডোখৰ কেইবাবাৰো হাল কোৰ মাৰি প্ৰয়োজনীয় সাৰ গোবৰ প্ৰয়োগ কৰি শাৰী শাৰীকৈ পুলিবোৰ ৰোপণ কৰিব লাগে পুলিবোৰ প্ৰতিটো শাৰীত দুফুটৰ ব্যৱধানত আৰু দুটা শাৰীৰ মাজত আঢ়ৈ ফুটৰ ব্যৱধানত ৰাখিব লাগে বেঙেনা খেতিৰ কৃষি পদ্ধতি সাৰ প্ৰয়োগ আৰু বিপণন সম্বন্ধে নগাঁও জিলা কৃষি বিভাগৰ উদ্যান শস্যৰ মহকুমা কৃষি বিষয়া নিখিল নাৰায়ণ বৰুৱাই আমাক এইদৰে জানিবলৈ দিয়ে বেঙেনা খেতিৰ কৃষি পদ্ধতি সম্পৰ্কে কৃষকসকলে ল'বলগীয়া মানে ব্যৱস্থা কি কি বেঙেনা খেতিত আচলতে বেঙেনা খেতি আমি
আসলতে বেঙেনাটো আমাৰ আমি শীতকালীন খেতি হিচাপে বেছিকৈ কৰিছিলোঁ কিন্তু আজিকালি খেতিয়কে এইটো আগ বহুত আগতীয়াকৈ কৰা হৈছে আৰু কথা হ'ল কি বেঙেনা খেতিৰ কাৰণে আমাক অকণমান পানী জমা নোহোৱা সাৰুৱা মাটি লাগে ফহফহীয়া মাটি লাগে যিটোৰ চাহটো ভাল হয় আৰু বেঙেনা খেতি কৰোঁতে প্ৰথম একেবাৰে প্ৰথম কথা হ'ল মাটিটোৰ যিটো চাহ সেই চাহটো খুব ভাল হ'ব লাগে আৰু জানে আপোনালোকে কৃষকসকলে ভালকৈ জানে তেওঁলোকে গুটি যিমান সৰু হয় তাৰ চাহটো মাটিৰ চাহটো সিমানে ভাল লাগে গতিকে বেঙেনাৰ সেই প্ৰথম কথাটো হ'ল মাটিৰ খুব চাহটো ভাল হ'ব লাগে তাৰপিছত বীজ নিৰ্বাচনৰ কথা আহে আজিকালি খেতিয়কে তেওঁলোকে বহুতে হাইব্ৰিডলৈ গুচি যায় কিন্তু আমি আমাৰ ফালৰ পৰা আচলতে আমি থলুৱা বেঙেনাবিলাকো ৰাখিব লাগে খেতিয়কে যথেষ্ট কৰি আছে আমাৰ এতিয়া বৰবেঙেনা ভাল জাত আছে তেনেকৈ সৰু বেঙেনা কিছুমান আছে দীঘলীয়া বেঙেনা এইটো লোকেল যিবিলাক আছে থলুৱা যিবিলাক আছে হয় তাৰোপৰি আমাৰ বহুত আছে হাই মানে বেছি উচ্চ উৎপাদনক্ষম বেঙেনা জাতো আছে যেনেকৈ পোচা ক্লাষ্টাৰ বা পোচা পাৰ্পল এনেকুৱা জাত আছে আৰু বিভিন্ন কোম্পানীয়ে তেওঁলোকে এতিয়া হাইব্ৰিড বেঙেনাৰ হাইব্ৰিড উলিয়াই দিছে গতিকে বীজটো বাছনি কৰোঁতে খেতিয়কে অকণমান চাব লাগে যে কোনটো বীজৰ বা তেওঁলোকে যিটো বেঙেনা ওলাব তাৰ বজাৰত তাৰ ডিমাণ্ড কিমান আছে আৰু কিমানখিনি মানুহ খেতি মানে বিচাৰে মানুহে আৰু কিছুমান বেঙেনা আছে বহুত বহুত বেছি ডাঙৰ বেঙেনা হ'লেও মানুহে বেছি নিবিচাৰে আৰু একেবাৰে সৰুটো কেতিয়াবা বহুত বিচাৰে গতিকে সেই বীজ বাছনি কৰোঁতে তেওঁলোকে চাব লাগে যিমানখিনি পাৰি দহ বিঘা যদি কোনোবাই কৰে তেওঁ অন্ততঃ দুবিঘা হাইব্ৰিড কৰি বাকীখিনি আমাৰ মতে থলুৱা বেঙেনা কৰিলেও যথেষ্ট লাভ হয় কিন্তু আৰু মানুহে থলুৱাটো আজিকালি খুব বিচৰা হৈছে আজিকালি হাইব্ৰিডৰ ফালে মানুহে কম যায় মানে কিনিব ইচ্ছা নকৰা হৈছে গতিকে বীজ নিৰ্বাচনটো তাৰ পৰা আহিলে বাকী মাটি বস্তুটোৰ পিছত তাত বেঙেনাত আমি সাৰ প্ৰয়োগ কৰিব লাগে আচলতে আৰু সাৰ প্ৰয়োগ কৰোঁতে খেতিয়কে প্ৰথম চাব লাগে তেওঁলোকে যে পচন সাৰ তেওঁলোকে ব্যৱহাৰ কৰিছে নে নাই পচন সাৰ ব্যৱহাৰ নকৰাকৈ ৰাসায়নিক সাৰলৈ কেতিয়াও যাব নালাগে কাৰণ আজিকালি আমাৰ মাননীয় প্ৰধানমন্ত্ৰীয়েও আমাক যে কৈ আমাক তেওঁলোকে চেষ্টা কৰিছে যে আমি পাৰিলে জৈৱিকলৈ যাব লাগে আমি জৈৱিক নগ'লেও যদি ৰাসায়নিকভাৱেও কৰোঁ কিন্তু পৰ্যাপ্ত পচন সাৰ যদি দিয়া যায় তেতিয়া তাৰপিছত ৰাসায়নিক আহিলে একো নহয় আৰু বেঙেনাত আমি বিঘাই প্ৰতি প্ৰায় আমাৰ বিশ কুইণ্টল পঁচিছ কুইণ্টল আমি পচন সাৰ দিব লাগে পচন সাৰ মানে যিটো শুকান শুকান পচন সাৰ এই কেঁচা গোবৰ নহয় আৰু তাৰ লগত আমি বেঙেনা বিলাহী বা আলু এইবিলাক কাৰণে এটা কমন এটা সাৰৰ ডোজ এটা ল'ব পাৰোঁ যেনেকৈ আমি বিশ কেজি যদি আমি ইউৰিয়া দিওঁ আচলতে ঊনৈছ কেজি ওঠৰ কেজি লাগে তেনেকৈ আমি পঞ্চল্লিছ বা পঞ্চাছ কেজি আমি ছুপাৰ ফচফেট দিব পাৰোঁ আৰু লগত আমি দহৰ পৰা বাৰ তেৰ কেজিলৈকে পটাছ দিব পাৰোঁ প্ৰতি বিঘাত আৰু এইখিনি সাৰ আমি ইউৰিয়াখিনি বাদ দি বাকীখিনি আমি প্ৰথম অৱস্থাতে গোটেইখিনি সাৰ দিব লগা হয় আৰু পচন সাৰটো প্ৰথমতে দি ল'ব লাগে অন্ততঃ খেতিৰ বিশ পঁচিছ দিন আগতে গোটেই সাৰখিনি দি ল'ব লাগে বেঙেনা খেতিৰ বিভিন্ন পোক পৰুৱা আৰু বেমাৰ আজাৰসমূহ নিয়মীয়াকৈ নিৰীক্ষণ কৰিব লাগে আৰু ইয়াৰ প্ৰতিকাৰৰ ব্যৱস্থা লোৱাটো অতি গুৰুত্বপূৰ্ণ পদক্ষেপ বেঙেনা খেতিৰ শস্য ৰক্ষা সম্বন্ধে কলিয়াবৰ মহকুমাৰ নলতলিত অৱস্থিত অসম কৃষি বিভাগৰ সম্প্ৰসাৰণ প্ৰশিক্ষণ কেন্দ্ৰৰ সহকাৰী কৃষি সঞ্চালক পলাশমণি বৰুৱাই আমাক এইদৰে জানিবলৈ দিয়ে বৰ্তমান ক্ষেত্ৰত দেখা গৈছে যে কৃষকসকলে অতিমাত্ৰাধিক কীটনাশক ঔষধ ব্যৱহাৰৰ ফলত বেঙেনাৰ লগতে মানৱ জাতিৰ কাৰণে ই এটা হৈ পৰিছে ভয়ংকৰ আতংকগ্ৰস্ত বিষয় আৰু ই পৰিৱেশ আৰু প্ৰদূষণৰ ওপৰতো ই বিৰূপ প্ৰভাৱ পেলাইছে কিন্তু দেখা যায় যদি আমি ঔষধ প্ৰয়োগ নকৰাকৈও তাৰমানে বিশেষকৈ বেঙেনাৰ ডাল ফল বিন্ধা কৰা পোকটো নিয়ন্ত্ৰণ কৰিব আমি পাৰোঁ তাৰমানে ঔষধৰ প্ৰয়োগ নোহোৱাকৈও তাৰমানে এই মাৰাত্মক পোকবিধৰ পৰা আমি ৰক্ষা পাব পাৰোঁ কিন্তু কৃষকসকলে এই কথাটো নজনাৰ কাৰণে প্ৰথম কথা হ'ল কি আজিকালি বেঙেনাৰ ডাল ফল বিন্ধা কৰা পোকৰ কাৰণে ফেৰমেন ট্ৰেপ বজাৰত উপলব্ধ গতিকে এইটো বেঙেনাৰ ডাল ফল বিন্ধা কৰা পোকৰ কাৰণে ফেৰামেন তেওঁলোকে বিচাৰিলে ক'ব এতিয়া অৰ্থাৎ কথাটো আহিল ফেৰমেন বস্তুটো কিনো ফেৰমেন হ'ল যৌন গ্ৰন্থি থকা গোন্ধ থকা এটা যন্ত্ৰ এটা চেমি লিকুইড বুলি কোৱা হয় যিটো য'ত তাৰমানে স্ত্ৰী পোকৰ গুণ সংযোগৰ কাৰণে তেওঁলোকে এটা গোন্ধ নিগত কৰে আৰু সেই গোন্ধটোকে আমি বিজ্ঞানীসকলে কৃষি বিজ্ঞানীসকলে নিজৰ পৰীক্ষাগাৰত তাক বনাই লোৱা হৈছে আৰু সেই ফেৰমেন ইউজ কৰি পেলাই আমি তাৰমানে এই পোকবিধক আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ এতিয়া পোকবিধে সাধাৰণতে দেখা যায় এই পোকবিলাক সাধাৰণতে পূৰ্ণিমাৰ সময়ত
ঠিক পথাৰলৈ আহি যিকোনো সময়ত অমাৱস্যা বা আহি সময়ত এই পোকবিলাক পথাৰলৈ নাহে। এই পথাৰলৈ অহা পোকবোৰৰ সময় হ'ল পূৰ্ণিমাৰ সময়ত ইহঁত আহে, আৰু সেই সময়ত যদি আমি ফেৰমেন ট্ৰেপ ইউজ কৰোঁ, আৰু এটা এটা ফেৰমেনৰ দাম বৰ্তমান বজাৰত উপলব্ধ দাম এটা এটা ফেৰমেনৰ দাম পোৱা গৈছে 25 টকাৰ পৰা 30 টকাৰ ভিতৰত। এবিঘা মাটিত তেনেকুৱা ধৰণৰ 3টা ফেৰমেন ইউজ কৰিলেই বহুত হৈ যায় দেখা যায়। আৰু সাধাৰণতে এইটো কথাও দেখা যায়, পোকৰ উপলব্ধি উপস্থিতি কথা দেখা গৈছে যে প্ৰথমতে মতা মঠটোহে আচলতে পথাৰখনলৈ আগতে আহে, স্ত্ৰী মঠ পিছত আহে। গতিকে আমি যদি ফেৰমেন ট্ৰেপ যদি পূৰ্ণিমাৰ সময়ৰ আগে আগে যদি আমি পথাৰত দি দিওঁ, বিশেষকৈ বেঙেনা খেতি অঞ্চলত, তেতিয়াহ'লে আমি দেখোঁ যে এই ফেৰমেন ট্ৰেপত আহি পেলাই তেওঁলোকে যেতিয়া এই গোন্ধটো পাব, গতিকে তেওঁলোক আহি সেই ফেৰমেন ট্ৰেপৰ ভিতৰত সোমাই পৰিব, যাৰ ফলত এই পোকবিলাক যেতিয়া মতা পোকবোৰ যিহেতু আগতে আহে, গতিকে পোকবোৰ আমি যেতিয়া মতা পোকবোৰ আহি ফেৰমেন ট্ৰেপত সোমাই পৰিব, তাৰ পিছত পিছৰ পৰ্যায়ত মাইকী স্ত্ৰী পোকবোৰ যেতিয়া আহিব, তেতিয়াহ'লে সিহঁতৰ পৰাগযোগ সিহঁতৰ হেৰি নহ'ব যিটো মিলন, গতিকে সেই তাৰ ফলত এটা হ'ব কি যে যিখিনি কণী তেওঁলোকে হেৰি স্ত্ৰী পোকে নিঃসৰণ কৰিব, সেই কণীবিলাকৰ যিহেতু হেৰি ফাৰ্টিলাইজ নহয়, গতিকে আল্টিমেটলি সেই পোকৰ পৰা পলু নোলাব। আমাৰ দেশে পৃথিৱীৰ ভিতৰত শাক পাচলি উৎপাদনত দ্বিতীয় স্থান অধিকাৰ কৰি আছে। মোটামুটিভাৱে প্ৰায় 10% পৃথিৱীৰ মুঠ শাক পাচলি উৎপাদনৰ অংশ অধিকাৰ কৰি আছে। শাক পাচলি উৎপাদন কৰোঁতে বীজতলিখনৰ এক বিশেষ গুৰুত্ব আছে। শাক পাচলি উৎপাদনৰ বাবে পুলিবোৰ স্বাস্থ্যৱান, পোক পৰুৱা বেমাৰৰ পৰা মুক্ত হোৱা দৰকাৰ। শাক পাচলি পুলিবোৰ তৈয়াৰ কৰোঁতে বিশেষকৈ ছিডলিং ট্ৰে ব্যৱহাৰ কৰিলে পুলিৰ মানদণ্ড উন্নত হয়। বৰ্তমান উন্নত মানদণ্ড পুলি উৎপাদনৰ বাবে এটা বীজ এটা পুলি নীতি পালন কৰা হয়। ছিডলিং ট্ৰেত এটা এটাকৈ বীজ প্ৰতিটো কোৰত বা ঘৰত দিব লাগে। গতিকে আহক এতিয়া বীজতলি হিচাপে ছিডলিং ট্ৰেৰ ব্যৱহাৰ সম্পৰ্কে দৰং জিলাৰ কৃষি বিভাগৰ বেচিমাৰী উন্নয়ন খণ্ডৰ খণ্ড প্ৰযুক্তি প্ৰবন্ধক শ্ৰী নিতুল কলিতাই কি কয় শুনো। এনেকুৱা ধৰণৰ প্লাষ্টিক ট্ৰে আছে, এই প্লাষ্টিক ট্ৰেৰ সহায়ত কৃষকসকলে তেওঁলোকে আপোনাৰ বিভিন্ন বতৰত যিকোনো বতৰতে তেওঁলোকে নিজে তেওঁলোকে মাটি চহন কৰা কৰি ধুনীয়াকৈ নাৰ্চাৰী এখন বনাব পাৰে, আৰু সেই ছিডলিংবোৰ যিকোনো মানে আপোনাৰ পুলি পাব, পুলিবোৰ যথেষ্ট পৰিমাণে কি শক্তিবান হ'ব, আৰু শক্তিবান হোৱাৰ পিছত তেওঁলোকে যিখিনি যেনেকৈ ধৰণে তেওঁলোকে বিচাৰে সেই ধৰণে তেওঁলোকে স্বাস্থ্যৱান পুলি পোৱা যাব পাৰিব। আৰু এই প্লাষ্টিক ট্ৰেখন চাওঁতে তেওঁলোকে এটা কৃষকসকলে দুটা কথা গুৰুত্ব দিব লাগে, যে এই যিটো কণ আছে এই কণটোৰ কথা আছে যে কণটো দুটা কাৰণৰ কথা পোৱা যায়। এটা হৈছে যে কণটো আপোনাৰ তলৰ পিনে আপোনাৰ মানে কি ৰাউণ্ডৰ নিচিনা থাকে, আৰু এটা কণ আছে আপোনাৰ দীঘলীয়া কণ পোৱা যায়, আৰু এই যিটো ৰাউণ্ড টাইপৰ আপোনাৰ ঘূৰণীয়া যিটো কণ পোৱা যায় সেইখন ট্ৰেড কৰি আপোনাৰ দীঘলীয়া কণটো ছিলেক্ট কৰিব লাগে। অৰ্থাৎ দীঘলীয়া কণটো ছিলেক্ট কৰিলে অৰ্থাৎ এখন ট্ৰেড প্ৰায় 104 বা 102 তেনেকুৱা ধৰণৰ আপোনাৰ পুলি ৰুব পৰা এখন ট্ৰে পোৱা যায়। আৰু এই দীঘলীয়া কণটো ছিলেক্ট কৰিব এইকাৰণে লাগে, যেতিয়া পুলিটো ভিতৰৰ পিনে সোমাই যাব, পুলিৰ ভিতৰৰ পিনে সোমাই যোৱাৰ পিছত এই পুলিটোৰ শিপাবোৰ যিবোৰ ওলাব শিপাবোৰ সেই শিপাবোৰ আপোনাৰ ধুনীয়া কৰি আপোনাৰ চাইডে চাইডে ওলাই যাব। আৰু কথা হৈছে কি যে যদি গোল টাইপৰ মানে কি তলটো যদি গোল টাইপৰ কণ ট্ৰেখন ছিলেক্ট কৰে তেতিয়াহ'লে কি হয় শিপাবোৰ থোপ খাই থাকে। গতিকে কৃষকসকলে এই কথাটো গুৰুত্ব বোলে যে কেনেকুৱা ধৰণৰ ট্ৰে তেওঁলোকে ছিলেক্ট কৰিব। প্ৰথম কথা হৈছে যে এই কণ ট্ৰেখন যেতিয়া ছিলেক্ট কৰি ল'ব তাৰপিছত সেই ট্ৰেখন ছিলেক্ট কৰাৰ পিছত কৃষকসকলে ইয়াত কি ধৰণৰ মেটেৰিয়েল দিব, অৰ্থাৎ কি কি বস্তু দিব, তেওঁলোকে কি কি বস্তুৰে তেওঁলোকে ইয়াত ঢাকি ৰাখিব। এতিয়া ইয়াত দেখা গৈছে যে আপোনাৰ কৃষকক কৈছে আমাৰ আজিকালি বিভিন্ন ধৰণৰ আমাৰ নাৰিকলৰ যিবোৰ গুড়ি আছে আৰু ককোপিট আছে, ককোপিটৰ জৰিয়তে প্লাছ ককোপিটৰ লগত ভাৰ্মি কম্পষ্ট তেওঁলোকে মিক্স কৰি কিনে তেওঁলোকে এই হেৰিখন প্ৰিপাৰেশ্যন কৰি ল'ব পাৰে, এই ট্ৰেখন বনাই ল'ব পাৰে। আৰু ককোপিট আৰু ভাৰ্মি কম্পষ্ট কিমান দিব, এটা কথা আছে যে কৃষকসকলে প্ৰায় 1:1 1% আপোনাৰ ভাৰ্মি কম্পষ্ট আৰু 1% আপোনাৰ 1:1 আপোনাৰ ককোপিট দিব পাৰে। আৰু ককোপিট দুই প্ৰকাৰৰ পোৱা যায়। ককোপিট প্ৰথম প্ৰকাৰ হৈছে যে মানে কি এটা ব্ৰিগ হিচাপে পোৱা যায়, অৰ্থাৎ মানে ইটাৰ নিচিনা টুকুৰা কিছুমান পোৱা যায়, আৰু এটা হৈছে যে ককোপিট লুজ হিচাপে অৰ্থাৎ মানে কি গুড়ি হিচাপে পোৱা যায়।
গতিকে কৃষকসকলে এই দুই প্ৰকাৰৰ ককপিটা তেওঁলোকে চিলেকশ্যন কৰিব পাৰে। আৰু যদি ব্ৰিগ হিচাপে তেওঁলোকে ককপিটটো বিচাৰে লয় তেতিয়াহ'লে সেই ব্ৰিগ হিচাপে ককপিটটো কি কৰিব লাগিব, তেখেতসকলে ভাঙি ধুনীয়াকৈ গুড়ি কৰি ল'ব লাগিব। আৰু ভাঙি তেওঁলোকে ধুনীয়াকৈ গুড়ি কৰাৰ পিছত তেওঁ সেইখিনি ডিকম্প'জ কৰি ল'ব লাগিব। আৰু ডিকম্প'জ কথাত মানে পচাই ল'ব লাগিব। আৰু তেওঁলোকে লুজ হিচাপে যেতিয়া পাব, লুজ হিচাপে কৰাৰ পিছত তেওঁলোকে সেই ককপিটখিনি মানে কি আপোনাৰ কোনো তাত গুড়ি কৰিব কথা নাই, তাত ধুনীয়াকৈ ময়েজ কৰি পেলাই তাৰপিছত তেওঁলোকে আপোনাৰ ভাৰ্মিকম্প'জত মিহলাই 1:1 মিহলাই তেওঁলোকে ইয়াত এশ ট্ৰেড ধুনীয়াকৈ দিব পাৰে। আৰু ট্ৰেড দিওঁতে এখন ট্ৰেড প্ৰায় আধা কেজিৰ পৰা 500 গ্ৰামৰ পৰা 600 গ্ৰাম আপোনাৰ ককপিট প্লাছ ভাৰ্মিকম্প'জ দিলেই হয়। আৰু বেলেগ বেলেগ ক্ষেত্ৰত মানে কিছুমানে ক্ষেত্ৰত 3:1 হিচাপে, অৰ্থাৎ ককপিট 3:1 আপোনাৰ ভাৰ্মিকম্প'জ তেনেকুৱা ধৰণত বহুতে ব্যৱহাৰ কৰি আহি আছে। কৃষক এগৰাকীয়ে ছিডলিং ট্ৰেৰ বাবে প্ৰয়োজনীয় বীজৰ পৰিমাণ নিৰ্ধাৰণ কৰিবলৈ 1 গ্ৰাম বীজত কিমান বীজ থাকে জনাটো দৰকাৰ। শস্য ফুলকবি গুটি বা বীজৰ সংখ্যা প্ৰতি গ্ৰামত ফুলকবি 250 গ্ৰাম, বান্ধাকবি 200 গ্ৰাম, ভেন্দি 18 গ্ৰাম, বিলাহী 333 গ্ৰাম, কেপচিকাম 125 গ্ৰাম, বেঙেনা 200 গ্ৰাম, তিয়ঁহ 33 গ্ৰাম, তৰমুজ 18 গ্ৰাম আৰু চুইটকৰ্ণ 8 গ্ৰাম। এই হিচাপটো জানিলে ট্ৰেৰ বাবে বীজ কিমান হিচাপ উলিয়াব পাৰিব। প্ৰট্ৰে বা বীজ সিঁচা ট্ৰেৰ সুবিধাসমূহ এনেধৰণৰ। কৃষক এগৰাকীয়ে স্বাস্থ্যৱান আৰু বীজাণুমুক্ত পুলি তৈয়াৰ কৰিব পাৰে। কৃষক এগৰাকীয়ে জাত অনুযায়ী অংকুৰণ আৰু কাৰ্যক্ষমতাৰ মান নিৰূপণ কৰিব পাৰে আৰু ছিডলিং ট্ৰেৰ অৱতৰণত পুলি তৈয়াৰ কৰিব পাৰে। দৰং জিলাৰ শিপাঝাৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত বচাচোবা গাঁৱৰ ক্ষীৰোদ শৰ্মাই অন্যান্য খেতিৰ লগতে শাক পাচলিৰ পুলিবাৰী ব্যৱসায়িকভাৱে স্থাপন কৰিবলৈ লৈছে। শ্ৰী শৰ্মাই তেখেতৰ অভিজ্ঞতাৰ বিষয়ে শাক পাচলি পুলি সম্পৰ্কে এনেদৰে কয়। আমাৰ এই অঞ্চলটো বহুত পিছপৰা হয় আৰু আৰু ইয়াতে কি হয়, ইয়াতে আজি 3 বছৰ হ'ল মই এই নাৰ্চাৰীৰ কথাটো ভাবিবৰ কাৰণে। সাধাৰণতে আমাৰ এই অঞ্চলৰ কি হয়, মানুহবিলাক কবি খেতি কৰে মানে বিক্ৰীৰ কাৰণে হ'লেও নিজৰ পাচলিৰ কাৰণে খাবৰ কাৰণে কৰে, কিন্তু কি হয় এটা সময়ত তেওঁলোকে বহুত দাম ধৰি মানে কি হয় পুলি কিনি আনিব হয় আৰু সময় নিদিয়ে। সাধাৰণতে যিবিলাক বেপাৰীয়ে কৰে তেওঁলোকৰ নিজৰখিনি খেতি লগোৱাৰ পিছত সেই বিক্ৰী কৰে, কিন্তু আমাৰ লেট হয়। সেই ভাবিলোঁ যে মই এখন নাচাই কৰি দিওঁ, সেই ভাবি ইয়াতে যিটো সাধাৰণতে চিটবিলাকৰ দামো বেছি হয়, গতিকে মই ভাবিছোঁ যে পেকেটটো আনি ইয়াতে পুলিটো মই বিক্ৰী কৰোঁ। অৰ্থাৎ পুলি বিক্ৰী কৰিছোঁ আজি 3 বছৰ কৰি আছোঁ। ইয়াতে মই কেপচিকাম, ভোট জলকীয়া কৰা হৈছে, বেঙেনা, অমিতা, তাৰপিছত কবি, সাধাৰণতে ওলকবি, বন্ধাকবি, বকলি আটাইখিনি কৰা হৈছে। সাধাৰণতে যিখিনি শাক পাচলি যিখিনি লাগে অঞ্চলত, আৰু ইয়াৰ উপৰিও মই মানুহক শাক পাচলি লাই পালেঙে এইখিনিও সাধাৰণতে যোগান ধৰোঁ। তেওঁলোকে যিহেতু দূৰলৈ যাবৰ কাৰণে দূৰ হয় বা মঙলৈ পাচি বাজাৰ দূৰ হয় আমাৰ ইয়াৰ পৰা, তেনেকৈ দিয়া হৈছে আৰু এনেকৈ এইখিনি কৰা হৈছে। আৰু প্ৰশিক্ষণ এই ক্ষেত্ৰত প্ৰশিক্ষণ লৈছিলোঁ মই আত্মাৰ জৰিয়তে, জিলা কৃষি বিষয়ৰ জৰিয়তে মই বিভিন্ন প্ৰশিক্ষণ লৈছিলোঁ নাৰ্চাৰীৰ ক্ষেত্ৰত। প্ৰশিক্ষণ লৈ ইয়াত কেনেকৈ কি কৰিব, চিট কেনেকৈ, বেড কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে আটাইখিনি কৰি হৈছে। ইয়াতে মই এইবাৰ বেড বনাইছোঁ, এইবাৰ নতুন এটা মই ইয়াতে নিজে মই নিজৰ ভাবিছোঁ যে সাধাৰণতে মাটিত যদি আমি বেডটো বনাওঁ তাতে পুলি বহুত কিছুমান ডেম হৈ যায়, গুৰি পচা বেমাৰ হয়। গতিকে এইবাৰ মই কি কৈছোঁ যে বালি আৰু ককোপিট ভাৰ্মিকম্প'জ ইউজ কৰি পেলাই মই বেড বনাইছোঁ, কিন্তু এইবাৰ মোৰ 100% পুলি আছে, পুলি কোনো কাৰণত ডেম হৈ নাই বা গুৰি পচা বেমাৰ আজি হোৱা নাই। আৰু ইয়াত মই গুৰি পচাৰ কাৰণে ঔষধো মৰা হোৱা নাই, তেতিয়া মানে পোকে পৰিছে, পোকৰ কাৰণে মই যিটো আঠা আছে সেইটো সেইটো লগত দি দিছোঁ, তেনেকৈ পোক কণ্ট্ৰল হৈছে। মুঠতে বিজ্ঞানসন্মতভাৱে শাক পাচলিৰ পুলি উৎপাদন কৰি খেতি কৰিলে কৃষকসকলে লাভৱান হ'ব পাৰিব। কিষাণ ভাইও গাট বান্ধলো, গাট বান্ধলো, বহুত বহুত হে কাম কি সমৃদ্ধি কে পেগাম কি, মিট্টি কে মিজাজ কো সমঝো, মিট্টি কে হর রাস কো সমঝো, মিট্টি কি তুম যাচ করাও, মুফত সয়েল হেলথ কার্ড লে যাও, কবি মুনাসিব বীজ লগাও, সহি কিসম কি খাদ লে আও, জিতনি জরুরি উতনি ডালো, সহি মাত্রা খুদ পহচানো, ইসকো আপনা মন্ত্র বনা লো, মিট্টি কি সেহত তো জানো, বাত বহুত হ্যায় কাম কি কম লাগত অধিক বরদান কি, কিষাণ ভাইও গাট বাঁধ লো। আজ হি মিট্টি কি যাঁচ করায়ে রাজ্য সরকার কে কৃষি অধিকারী সে সম্পর্ক করে আর মুফত মে সয়েল হেলথ কার্ড পায়ে। কৃষি ও কিষাণ কল্যাণ মন্ত্রালয় দ্বারা কিষাণ হিত মে।
কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।